পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। শুনচোন, ঐ অহা মাহত 30 তাৰিখে মাৰৰ বছৰীয়া পৰিছে, আহিবি নহয়? অঁ হ'ব হ'ব, পাৰিলে আহিবি। অঁ ঐ, আৰু এটা কথা, এই ৰঘুপতি মাষ্টৰ ঢুকাল। কেলে? তহঁতক যে সৰুতে ৰঘুপতিৰ আগভাগ শিকাইছিলে, তহঁতিয়ে দেখোন নামটো দিছিলে ৰঘুপতি মাষ্টৰ বুলি। হেৰা, ফোনটো হোৱাৰ পৰা বেয়াহে হ'ল, আগতে লোকৰ ফোনেৰে কাম চলি আছিলে, ভালেই আছিল। এতিয়া সময় নাই অসময় নাই, ফোনেই কৰি থাকে আৰু। অকলশৰীয়া ঘৰখনতনো আৰু কি কৰিব কোৱাচোন? কেতিয়াবা অফিচত থাকিলেও ফোন কৰে জানা, মই যদি কম বছৰ লগত আছো তেতিয়া কি কয় জানা? তুমি আকৌ বাছত থাকিলে কিয় ফোন উঠাব নোৱাৰা? ঐ ৰচন, ঘৰলৈ গ'লে যে লগ নাপাওঁ, ক'ত যাওঁ? এই এনেই অলপ ওলাই গৈছিলোঁ। কওকচোন কিয় বিচাৰিছিলে? অহা ইংৰাজী 30 তাৰিখে আমাৰ ইয়াৰ মাকৰ সকাম, তাকে নিমন্ত্ৰণ দিবলৈ গ'লোঁ। এই লাগি ভাগি কামটো আৰু কৰি দিবি দেই, জানোৱেই নহয় অকলশৰীয়া মানুহ। সেইটোনো ক'ব লাগিছেনে বাৰু? এইটো ঘৈণীয়েক মাকেইটা ধুই দিবলৈ কৈ থৈ আহিছে, নপঠিয়াকে নাথাকিবি কিন্তু বাৰু। ঠিক আছে, হ'ব হ'ব। এই পংকজ আহিব নাই? আহিব আহিব, সকামৰ দুদিনৰ আগতে পাবহি বোলে। সি আৰু অহা নহাটোনো কি কথা, উপস্থিতিটোহে তাৰ। সিটো আৰু একো খৰচ পাতি কৰিব নালাগে। হেৰি, আৰু কেইঘৰমান মাতিবলগীয়া আছে অ', ভাগৰো লাগিছে, বয়সো হৈছে নহয়। খুৰা, লগতনো কাৰোবাক আনি নলয় কিয়? এই সৰলা পুতেকটো আছিল নহয়, পঠিয়াই দিলে হ'বলা। অ' সেইটো, অ' সি মোক অহক চাই মই তাকহে ৰাখিব লাগে। এনেই মোৰ ঘৰত টকা পইচা যোৰ পইচা ততে পৰি থাকে। এবাৰ বোলে আজি 100 টকাহে নাই, কাইলৈ বোলে 50 টকা এটা নাই। অ' শেষত গম পালোঁ সি কণ্ঠি পিতেকৰ লগ লাগি ফূৰ্তি পানীত ধৰিলে। হেৰু, কেতিয়াবা এই বুঢ়াক মাৰি টকা পইচা সকলো লুটি লৈ যাব, ফূৰ্তি পানী খাই মানুহে কি কৰিব নোৱাৰে কচোন বাৰু? হে, সেইবোৰ বাদ দিয়ক, এটা কাম কৰক খুৰা, ইয়াত এনেকৈ টনা আজোৰা কৰি থকাতকৈ পংকজৰ লগলৈকে যাওকগৈ। অ', মই তাৰমানে তহঁতৰ পানী খোৱা পুখুৰীত বি ঢালিছোঁ। তেনেকৈনো কিয় কৈছে? নহ'লেনো মোক এনেকৈ খেদনে তহঁতি? বুজিছ, মোৰ এই গাঁওখন, এই পথাৰখন, এই সাধাৰণ পুৰুষীয়া ভেটিটো এৰি মই কলোকো নাযাওঁ, আৰাম নেলাগেও। সৰুৰে পৰা কষ্ট কৰি মই ডাঙৰ দীঘল হৈছোঁ, এতিয়া আৰামে নুখোজে। নহয়, নিজৰ ল'ৰাৰ লগত থকা কথাহে কৈছোঁ, কিবা অসুখ বিসুখ হ'লে নিজৰ বুলিবলৈ লাগেতো। কিয়? তহঁতবোৰ মোৰ আপোন নহয় জানো? কিবা হ'লে তহঁতি জানো মোক নাচাবি? চাবি চাবি, সেইখন বিশ্বাস গাঁওখনৰ মানুহবোৰৰ প্ৰতি মোৰ আছে। বাৰু আহোঁ দে, নাপাহৰিবি কিন্তু, পাৰিলে অকণ সোনকালে যাবি। ঠিক আছে ঠিক আছে, ঠিক আছে। অঁ অ' দাইটি, অঁ কোনফালে যায়? এই ৰখেশ কাইদেউ তাৰপৰা আহোঁ। কিয়? সকাম 30 তাৰিখে। 30 তাৰিখে গোটেই দায়িত্ববোৰ আকৌ মোৰ ওপৰত দিছে নহয়, নগ'লে আকৌ সন্ধিয়া ঘৰ ওলাবহি। এৰা, কামবোৰতো আমিয়ে কৰিব লাগিব, তেওঁতো অকলে কৰিম বুলি কয়, ল'ৰা বোৱাৰী সাক্ষীহে, বুজিছে দাইটি? সেইকাৰণে কওঁ, ল'ৰা ছোৱালীক বেছিকৈ পঢ়ুৱাব নালাগে, এনেকৈ আঁতৰত থাকি চাকৰি কৰা ল'ৰা থকাতকৈ নথকাই ভাল। আমাৰনো থাকি হৈছে কি, আছে গৰু নাবাই হাল, হোৱাতকৈ নোহোৱাই ভাল। ঐ ৰচন, এই মাটি লোৱা কথা যে ওলাইছে, কথাটো সঁচানে মিছাও? অঁ সঁচা, কিবা আধা চৰকাৰী আৰু আধা ব্যক্তিগত উদ্যোগবোৰ হ'ব, তাৰ কাৰণে মাটি বহুত লাগে, সেই পইচাও বহুত দিব। ঐ চাকৰি দিবনে? অঁ পঢ়া শুনা কৰাবোৰেতো পাবই, ইয়াৰ উপৰি চৰকাৰী পিয়ন চকীদাৰ এইবিলাকতো ওলাবই জানো। আমাৰতো আকৌ সেই দুদৈয়াই মুদৈয়াহে মেট্ৰিক পাছ কৰিলে, ক'ত চাকৰিটো পাব? এই পাব পাব, চাকৰি বহুত ওলাব নহয়, তেতিয়াহ'লে মাটি দিব। এ ৰ, ভাবিছোঁহে, অৱশ্যে আমাৰ এই চাকৰি এটা পালে বেয়া নহয়, চিন্তা এটা কৰিম বাৰু, নহ'লে ঘৰখনত কম অত্যাচাৰ চলাইনে। অঁ ৰখেশ কাইদেউ আকৌ কিবা কয়, ঐ তই যা, পলম নকৰিবি, সকামলৈ কিন্তু সোনকালে আহিবি, নহ'লে মোৰ বৰ কষ্ট হ'ব। আহিম দিয়ক, অঁ যাওক। মোৰ কাপোৰবোৰ বৰ বেছিকৈ দিব নালাগে। অঁ এই দেউতালৈ লোৱা কাপোৰযোৰ পাহৰি নাযাবা। দেউতাকচোন কাপোৰ দিছাহে দিছা, আমি যোৱা বছৰৰ দিয়াযোৰ,
এবাৰ আমি ঘৰলৈ যাওঁতে দেখিছোঁ বাকচত ধুনীয়াকৈ সুমুৱাই থোৱা আছে। যি কৰে কৰক দিয়া, নিলে ভাল পায় আৰু। গাঁৱৰ মানুহবোৰ আগত জখ মাৰিবলৈকে হয়, আৰুনো কি আৰু। দেউতাই ফোন কৰিছে দেখোন, তোমাৰ ফোনটো চুইচ অফ আছে ন? মোৰতো বাহিৰতে চাৰ্জত দি থোৱা আছে। যাম, মোৰ কাণখন গেলাব আৰু এতিয়া। হেল্ল' দেউতা, অঁ মই কৈছোঁ, এই অফিচতে আছে, ময়ো অফিচত আছোঁ। ঠিক আছে, কৰিব বাৰু, মই এওঁক কৈ পঠিয়াম দিয়ক। কণ্ঠিখুৰাহঁত আহিলে নেকি ৰভা দিবলৈ? অঁ, বাঁহ কাটিব গৈছে। ক'ত? অঁ, চিম্ফলাবাৰীত। কি, আপুনি দুখ পাইছে? আপুনিনো কিয় যাব লাগে বাৰু দেউতা, বেছিকৈ দুখ পাইছে নেকি? চাব কিন্তু দেই অকণমান নিজকে। হ'ব হ'ব দেউতা, মই এতিয়া ৰাখোঁ, এওঁক মই পৰহি পঠিয়াই দিম দিয়ক। ঠিক আছে। কি দুখ পোৱাৰ কথা ক'লা? বাঁহ কাটিবলৈ গৈছিলে বোলে, অকণমান আঁচুৰ খালে, সেইটো বিষাই আছে। এই মানুহজনক কিমান কওঁ, বোলো এইবোৰ কামত আপুনি নিজে নাযাবচোন, বেলেগ মানুহ এজনতো পঠাব পাৰে, পইচাও আছে থাকোঁতে, কিন্তু খৰচ কৰিব মোটামুটিকেহে। বোলো কোনোবা এজন যদি মানুহ ৰাখিয়ে লয়, এই ঘৰৰ কাম বনকেইটাও কৰি দিলে, সময়ত ভাত পানীকেইটাও বনাই দিলে। নাই, বিশ্বাসী মানুহ নাই বুলি, এই সময়ত ইটো ক'ব সিটোক ক'ব। হ'ব দিয়া, এইবাৰ গৈ ইয়ালৈ লৈ অহা কথাটো পাতিবা। মানুহবোৰে চাগে আমাক কিমান হাঁহে, দেউতাক তাত অকলে থৈ আহিছোঁ বুলি। হাঁহ জনাই জানে নহয়। ৰ'বা, মোৰ ফ্লাইটৰ টিকেটটো কনফাৰ্ম হোৱা নাই, মই ফোন এটা কৰি আহিছোঁ। ককাইদেউ, এই মানুহবোৰ অহাই নাই নহয়। অঁ, মানুহবোৰ অহাহেঁতেন বাৰীৰ পৰা বাঁহকেইটা আনি দিলে কামটো আৰম্ভ কৰিব পাৰোঁ। মানুহ আহিব, ঘৰৰ কাম বনবোৰ কৰিহে আহিব পাৰে। মই সেই গেলামালৰ লিষ্টখন মিলাই আছোঁ, বস্তুবোৰ দিহে পঠিয়াইছে, দামত মই খেলি মেলি পালোৱেই নহয়, এতিয়া ভিতৰত বা কি ওলায়। মানুহ নাথাকিলে খেলি মেলি কৰিবই। অঁ অ ককাইদেউ, কথা এটা শুনো। অঁ, এই মাটি দিয়া কথাটো কি কৰিলে? মাটি অ এইবোৰ যে ওলাইছে, নাই নাই, মোৰ এক ইঞ্চি মাটিও মই নিদিওঁ। শুনিছোঁ এইবোৰ হেনো নল'লেও হয়, চৰকাৰীভাৱে মাটি দিছেই, এইবোৰ হেনো কোম্পানীটোৱে নিজে কিনিব খুজিছে। লাভ হ'ব, দামো ভালকৈ দিব বোলে। তথাপিও মোৰ পথাৰখন নিশেষ কৰি মই কোনো কোম্পানীক মাটি নিদিওঁ, আৰু মোৰ কোনো চাকৰি কৰা মানুহো নাই। ময়ো তাকেই ভাবিছোঁ, ল'ৰাই নামানে, তাৰ বোলে চাকৰি হ'ব। এইকেইদিন কাণ একেবাৰে গৰম কৰি দিছে। অ' ককাইদেউ, মাজতে আকৌ গাঁৱৰ দালাল কেইটামান সোমাইছে নহয়। মই এইবোৰ কাৰো কথা নামানো, মুঠতে যি মোৰ মাটিত চকু দিব মই তাৰ ঠেং ভাঙিম। হেৰু, বাহনীখন আছে কাৰণে বাঁহ কেইটামান তই কাটি আনিছগৈ, হে? পুখুৰীত মাছ আছে কাৰণে, এতিয়া চা, সকামৰ পিছত তহঁতি ভোজ এটা খাবি, সেই পুখুৰীৰ পৰা মাছ মাৰি আনিব পাৰিবি, হয় নহয়? গতিকে কথা হৈছে কি, নিজৰ মাটি লোকক দি তই হাতৰ কোঠা ভৰিত মাৰি পেলাই লৈ পয়মাল চপাব নালাগে। তাকেহে, কিনো কৰোঁ জানো, অ মানুহবোৰ আহি পোৱাই নাই। অ' ককাইদেউ, আজিকালি গাঁৱৰ মানুহ হাজি আনি দিলে নাহে, চাবচোন ৰাণাৰ বাদে কোনো নাহে। অ' হয় নেকি, তেনেহ'লে দেখোন আমি চাৰিআলি বা মানুহকেইটামান মাটি আনি পেলাই কাম কৰাব পাৰিলোহেঁতেন। অলপ দেৰি ৰম, যদি কোনো নাহে তেতিয়াহ'লে বস্তুবোৰ ইয়াতে আজৰাই ইয়াতে পাতিম, মানুহবোৰ বাৰাণ্ডাত বহিব, চবৰে পইচা ধান্দা হ'ল। এৰা, অলপ দেৰি ৰওঁচোন বাৰু, মই সেই বাহিৰতে গৈ চোতালখনকে অকণ চুৰুকি দিমগৈ। যা। অঁ, দেখিছা মানুহবোৰ আৰু, মুঠতে চবেই মাটি বেচিবলৈ ওলাইছে, কাম নাইকিয়া, নিজৰ পতন মাটি আনিছে। হেই ঐ, এইটোৱে অফিচ বুলি কোৱা নাছিল জানো? কওঁতেতো এইটো বুলিয়েই কৈছিল, কোনোবা মানুহ এজনে লগ কৰিব বোলে, পইচা পাতি হেনো সেইজন মানুহে দিয়াই। চেহ, এতিয়া কিমান দেৰি হয় বা, ইফালে আকৌ ৰখেশৰ খুৰাৰ ঘৰত ৰভা দিবলৈ যোৱা কথা আছিল নহয়, নগ'লে খুৰাই বিৰাট বেয়া পাব। বেয়া পালে উপায় নাই, আৰু এইটো কামতকৈ এইটো কাম বেছি জৰুৰী। পইচা আছে, হাজিৰা দিলেই হ'ল, আৰু আজিকালি গাঁৱততো পেণ্ডেলৰ পাৰ্টি আছেই, তেওঁলোকক ক'লেই হ'ল। পইচা খৰচ হ'ব নহয়, বাৰীৰ বাঁহ, নামঘৰৰ টিংপাত, বিনা পইচাত কাম কৰা মানুহ কোনে পেণ্ডেল পাতিত খৰচ কৰিব? আমিতো যাম বুলি ৰখিও থাকিব পাৰে। তাকেইতো, মাটিৰ কাৰণে আপোনালোকে আহিছে নেকি? অঁ হয় হয়, জমাবন্দী কপিটো আনিছোঁ আনিছোঁ। মাটি গোটেইখিনি দিব নেকি? ৰেট ভাল পালে দিম। হয় দিম, ৰেটৰ কাৰণে চিন্তা কৰিব নালাগে, ভাল দামেই পাব। ইয়াৰ মাটিখিনিত কিমান পইচা পোৱা যাব? মই চাই দি আছোঁ এক মিনিট। প্ৰায় 20 লাখমান টকা পাব।
মাটিৰ পয়সা উলিয়াই দিয়ে বাবদ মোক কিন্তু 5% দিব লাগিব, মানে 75,000 টকা। আৰু কোনোবা পঢ়া শুনা ল'ৰা আছে যদি মোক কবা, চাকৰি পাব কিন্তু 25,000 টকাকে দিব লাগিব। অঁ, ই দেখোন মোতকৈও বেছি পাব। অঁ পাব পাব। আচ্ছা ৰ'বাচোন, এইখন গাঁৱৰ বোলে বেছিভাগ মাটিয়ে সেই ৰক্ষেশ্বৰ বোলা মানুহজনৰ। অঁ তেওঁতো আমাতকৈ বহুত পাব, মানে কোটি ঘৰত। অঁ পাব এইটো। চোৱাচোন, সেইখিনি মাটি নাপালে তোমালোকৰ মাটিখিনি এনেই যাব নহয়, কথাটো এবাৰ পাতিবাচোন। কাৰণ একেলগে মাটিবোৰ লৈ একেলগেহে পইচাটো দিব পৰা হ'ব, আৰু কোনোবা আহিলে মোৰ ওচৰলৈ পঠাই দিব। ঠিক আছে, খালি ৰত্নেশ্বৰ বোলা মানুহজনক মেনেজ কৰিব। ঠিক আছে, ঠিক আছে। গোটেই গাঁওখনে মাটি দিব কিন্তু বুঢ়াই অকলে নিদিওঁ বুলি কৈছে, আৰু বুঢ়াই মাটি নিদিয়াৰ কাৰণে বোলে আমাৰ মাটিও নলয়। তেওঁ মাটি তেওঁ কথা, তই জোৰ কৰিব নোৱাৰ নহয়। কিয় জোৰ নকৰিম? তই মোক দিব 4,00,000 টকা, দিব চাকৰি। তই কেইদিনমান থাকিবি নহয়? সকামৰ 3 দিনমান পিছত যাম বুলিয়ে ভাবিছোঁ। তোৰ লগত অলপ কথা পাতিবলৈ আছিল। সকামৰ পাছতহে পাতিম ৰাইজৰ কথা। হেল্ল'! অঁ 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 হয় নেকি? অঁ ই আহি আছে। অঁ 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 এই নাই নাই, কালি মানুহবোৰ নাহিল, আজি আহিছে আহিছে। অঁ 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 ঠিক আছে ঠিক আছে, সি আহি আছে যেতিয়া মোৰ চিন্তা নাই। বা হেৰি নহয় বোৱাৰী শুনাচোন, এই কাটিলে খুৰা ৰভাৰ কাম প্ৰায় হ'ল বুলিবই পাৰি। অঁ অঁ এই খোলৰ কাৰণে পটুৱা এই কণ্ঠিয়ে বাৰীৰ পৰা আনি আছে, এই তই খালি যাওঁতে কলবোৰ চাই যাবি, হ'ল যদি উলিয়াই পেলাবি। ঠিক আছে, মই কালি আহিব নোৱাৰিলোঁ, মাটিৰ কথা পাতিবলৈ অফিচলৈ গ'লোঁ, বেয়া নাপাব। কিহৰ মাটি অ? এই যে পইচা লৈ মাটিবোৰ যে দি আছে মানুহবোৰক। অ খুৰা, আপুনি কিমান পাব গম পাইছেনে নাই? একদম কোটিপতি হৈ যাব। হেৰুব পায় কোটি কিমানে হয় মই নেজানো, আৰু কোটি টকা মোক নেলাগেও, মোৰ কাৰণে যি আছে সেয়াই হ'ব। আৰু মোৰ কাৰণে মাটিখিনি লাও খোৱা পুখুৰী মূল্য টকাতকৈ বহুত হ'ব, সকলোৱে দিলেও মই কিন্তু মাটি নিদিওঁ। নহয় আপোনাৰ অভাৱ নাই কাৰণেহে তেনেকৈ কৈছে। অভাৱনো কাৰ নাথাকে, এই ঘৰটো অট্টালিকা কৰিবলৈ বাৰু কাৰ মন নাযায়, মোৰ অভাৱক সীমা মই মানি থৈছোঁ। দুবেলা দুসাঁজ শান্তিৰে খাই বৈ টোপনি মাৰিব পাৰিলে মোৰ কাৰণে সেয়াই বহুত। কিন্তু খুৰা, গাঁৱৰ সকলো মানুহে দিব। সকলোৱে দিলেও মই কিন্তু নিদিওঁ। অ এটা কথা, মোৰ মৃত্যুৰ পিছত চিতাৰ ঠাইখনৰ বাহিৰে যদি ল'ৰাই নিবিচাৰে বাকী মাটিখন তহঁতি ভগাই ল'ব। ল'ৰাইনো ক'ত বিচাৰিব, শুনিছোঁ দুয়োটাই হেনো লাখৰ ওপৰত ঘটে। অ দেখিছনে, কণ্ঠিয়ে চাহ খাওঁ বুলি অথনিয়ে কৈছে, পাহৰিলবি, তই বহ মই চাহ অকণ কৰি আনোগে। দেখোন নাচোৰ বান্দা, পংকজ আহিলে তাৰ লগত কথা পাতিব লাগিব, নিজৰ কথা চিন্তা নকৰিলে নহ'ব নহয়, আমাৰ কথাওতো জড়িত হৈ আছে। বকুল বুঢ়া দালালটোক লগ কৰাই দিব লাগিব, সিহে যদি পাৰে। সেই বুঢ়াটো এটা মস্ত যক্ষ, মাটিবোৰকে কামুৰি মৰিব কিন্তু তথাপিতো নিদিয়ে, মই মৰিলে বোলে ভগাই লৈ ল'বি। বিপদ খং উঠিব, গৈ ঘৰতে গুলিয়াই থৈ আহিমগৈ, তেতিয়া গম পাব। কোম্পেনীটো পোৱা আছো দেই, আৰে আমি মাটি দিছোঁ, আমাক পইচা দি দে, বুঢ়াই দিয়ে নিদিয়ে বুঢ়া কথা। কি হ'লো, কি ভৰ ভৰাই আছ? মোৰ হাতত এখন গাঁৱত বুঢ়া যাব। বুঢ়া? কোন বুঢ়া? হেৰ কলৈ যাব? লক্ষেশ্বৰ বুঢ়া, শিপুৰীলৈ। গোটেই গাঁওখনে মাটি দিব কিন্তু বুঢ়াই অকলে নিদিওঁ বুলি কৈছে, আৰু বুঢ়াই মাটি নিদিয়াৰ কাৰণে বোলে আমাৰ মাটিও নলয়। তেওঁ মাটি তেওঁ কথা, তই জোৰ কৰিব নোৱাৰ নহয়। কিয় জোৰ নকৰিম? তেওঁ মোক দিব 4,00,000 টকা, দিব চাকৰি। মানুহবোৰ গোটেই চকি আছে, ক'ৰ পৰা ওলালহি জানো এইবোৰ? গাঁৱৰ মানুহবোৰৰ পৰা মাটিবোৰ লৈ কিনো কৰিবলৈ ওলাইছে? তই কিন্তু বুঢ়াৰ লগত কথা পাতি অলপ পালন নকৰিবি, আৰু শুন, পইচাকেইটা পোৱাৰ লগে লগে মোক দি দিবি। নিদিওঁ, মাটি ময়ো নিদিওঁ। নিদিবলৈ হ'লে গোটেইখন ৰঙা ৰাঙলি হৈ যাব। ঐ বুঢ়াগত কৈছিল নহয় কাম কৰিবলৈ, দে 100 টকা এটা। হেৰৌ, গাঁৱৰ ঘৰৰ কথা, বিপদে আপদে সহায় কৰি থাকে দেচোন। অ তাৰমানে বিনা পইচাত খটুৱাব, চাকৰ পাইছে নেকি? মোক মুঠতে 100 টকা লাগে, ক'ৰ পৰা দিয়ক ক'ব নোৱাৰো মই। বিচনা তলতে 50 টকা এটা আছে, যা লৈ যাগৈ, ঘৰৰ বস্তু কিন্তু একো নেবেচিবি। এইটো ক'ৰবাত মৰি থকা হ'লেই ভাল আছিল। হে ভগৱান, এনেকুৱা অকুল ল'ৰা কাৰো ঘৰত জন্ম নিদিয়া যেন। আৰে পংকজ, পিছে খোজকাঢ়ি আহিলি যে? অঁ, এই ভাড়া গাড়ী এখন লৈ আহিছিলোঁ, কিন্তু সেই আলিটোৰ মূৰতে নামি দিলোঁ। অঁ, ভাবিলোঁ গাঁওখনৰ মাজেৰে অকণমান মুকলি বতাহ খাই খোজকাঢ়িয়ে বনাই। তই অকলে আহিলি যে? এওঁ অফিচৰ কামত খুব ব্যস্ত, ছুটিয়ে নাপায়।
পিছে তহঁতে আমাৰ ঘৰলৈ গৈ আছ নহয়? হে গৈছো গৈছো, কালি গোটেই কাম কৰি থৈ আহিছো, এতিয়া কেৱল সকামলৈ গ'লে হ'ল। তই কেইদিনমান থাকিবি নহয়? সকামৰ তিনিদিনমান পিছত যাম বুলিয়ে ভাবিছোঁ। তোৰ লগত অলপ কথা পাতিবলৈ আছিল। সকামৰ পাছতহে পাতিম ৰাইজৰ কথা। নামঘৰলৈ কিবা লাগে হ'ব পাৰে, কিন্তু মোক কোৱাতকৈ দেউতাক ক'লৈ হয় দেখোন। কিবা লাগিলেতো দেউতাই দিয়ে থাকে। নহয় কথাটো বেলেগ, মানে খুৰাইদেউ দিবলৈ বিচৰা নাই। বাৰু তই আহিছ এতিয়া, ভালকৈ কথাটো পাতিম পিছত, এতিয়া যা। ঠিক আছে, আহোঁ দে, কাইলৈ কিন্তু সোনকালে আহিবি। অঁ ঠিক আছে, আহিছোঁ দে। ঐ, ইয়াৰ পৰা কামটো হ'বনে? হ'ব লাগে, চাওঁ দেখা যাওক কি হয়। বল এতিয়া যাওঁ, বল। দেউতাৰ কাৰণে মাটিখিনি মোতকৈও বেছি প্ৰিয়। দেখা নাই জানো, মানুহজন দিনটো এই খেতি মাটিৰ লগতেই ব্যস্ত হৈ থাকে। নহয় অ, তহঁতৰ গাঁওখনৰ ভিতৰতে আটাইতকৈ বেছি মাটি আছে, মানে আধা মাটি তহঁতৰে। তহঁতৰ মাটিখিনি নিদিলে আমাৰ মাটিখিনি নলয়। আহিলি বহ। ঐ, তোৰ ভোক লাগিছে নেকি? আকৌ ভোক লগা নাই, অঁ কিন্তু ভাগৰহে লাগিছে। দেউতা, যি দেখিছোঁ তোমাক ইয়াৰ পৰা লৈহে যাব লাগিব। সদায়নো অকলে অকলে ইয়াত এনেকৈ কেনেকৈ থাকিবি? ক'তনো অকলে আছোঁ, গাঁওখনৰ মানুহ ইটো সিটো দিনটো আহিয়ে থাকে, আৰু মাৰ ঢুকোৱাৰ পিছৰ পৰা মই এনেকৈ থকাটো অভ্যাসেই হৈ গ'ল। তথাপিতো আমাৰ চিন্তা হৈ দিয়াচোন, এওঁতো মোক এবাৰ তোমাক জোৰকৈ হ'লেও লৈ যাবলৈ কৈছে। জোৰকে মানে ধৰি বান্ধি নিবলৈ কৈছে নেকি? হেৰৌ, খেতি মাটিবোৰ এনেকৈ এৰি থৈ যাব নোৱাৰি নহয়। কিন্তু এইবোৰ আৰু কিমান ধৰি নাথাকা দেউতা? ধৰি থকাৰ কথা নহয় অ', এইবোৰৰ লগতে মই ব্যস্ত হৈ থাকোঁ। অঁ, কাইলৈ গধূলিকে ভোজ এটা খাব লাগিব। লাখোৱা পুখুৰীলৈ মাছ মাৰিবলৈ যাব লাগিব, তয়ো যাবি, বহুত মাছ দেখিবি নহয়। সেইবোৰ হ'ব বাৰু, তুমি একেবাৰে নহ'লেও অন্ততঃ কেইদিনমানৰ কাৰণেতো আমাৰ তালৈ ওলোৱা। যাম নহয়, যাবলৈ বহুত সময় আছে, বুজিছনে? মোতকৈ তোৰ মাৰহে তোৰ তাত থকাকৈ যোৱালৈ বৰ ইচ্ছা আছিল, কিন্তু মনৰ আশা মনতে ৰৈ গ'ল। সেইবাবেইতো কৈছোঁ দেউতা, তুমি ওলোৱা মোৰ লগত, আমাৰ চিন্তা এটা দূৰ হৈ দিয়াচোন। হেৰু, মোৰ একো নহয়, ওচৰৰ ডাক্তৰক দেখুৱাইছোঁ নহয়, মোৰ হেনো চুগাৰ প্ৰেছাৰ একোৱেই নাই। খেতি কৰা মানুহ মই হেনো বহুদিন জীয়াই থাকিম, সেইকাৰণে ইমান চিন্তা কৰিব নালাগে, বুজিছ? হেৰি কওঁ, মই ভাত মুঠি ঠিক ঠাক কওঁগৈ দেই, তই আহ। পংকজ, ঐ পালেহি নে, বহ বহ। বাৰু এই ৰাইজৰ বস্তুবোৰ দিয়া হ'ল নহয়? অঁ দিলোঁ দিলোঁ, ঘৰত সোমাই থৈ আহিছোঁ, এতিয়া এইবছৰলৈ আজৰি, আকৌ অহা বছৰলৈ। বাৰু এই ৰাইজখনে কেনেকুৱা? এই খুৰাদেউ কৰা কাম, ক'ৰবাত কিবা খুঁত থাকিব পাৰে যে? তাকে, গাঁওখনৰ প্ৰায়ভাগ কাম দেখোন খুৰাদেৱে কৰে, আৰু নিজৰ ঘৰতনো খুঁত থাকিব পাৰেনে? অঁ বাৰু হেৰি নহয়, তই কেতিয়া যাম বুলি ক'লি? অহা বুধবাৰে যাওঁ বুলিয়ে ভাবিছিলোঁ, ভাবিলোঁ দেউতাকো লগত লৈ যাওঁ, কিন্তু দেউতা যাবলৈ মান্তিয়ে নহয় নহয়। এৰা, আমিতো কৈয়ে থাকোঁ। অঁ হেৰি হ'ল নহয়, আমাৰ গাঁৱতে চৰকাৰী ইণ্ডাষ্ট্ৰী বহুৱাব খুজিছে। চৰকাৰী মানে একেবাৰে চৰকাৰী নহয়, আধা চৰকাৰী আধা মালিকী, গাঁৱৰ মাটিবোৰ লৈ আছে। মাটিবোৰ লৈ আছে মানে অধিগ্ৰহণ কৰিছে নেকি? তেনেকুৱাই, কিন্তু কোনোবাই যদি মাটি দিব নোখোজে সিহঁতক জোৰ জবৰদস্তি কৰিব নোৱাৰে, আৰু যিসকলে দিছে সিহঁতে বহুত বহুত টকা পাব। অঁ ভালেই দেখোন, আচলতে এনেকুৱা এডোখৰ ঠাইত যদি এনেকুৱা এটা ইণ্ডাষ্ট্ৰী বহে, ঠাইডোখৰ পৰিৱেশেই চেঞ্জ হ'ব। অঁ কিন্তু এটা কথা, কিন্তু গাঁৱৰ সেই পৰিৱেশটো ঘূৰাই পোৱা নাযাব। এই পৰিৱেশে খুৱাব জানো, যিসকলে মাটি দিব সিহঁতৰ ল'ৰা ছোৱালীবিলাকে ডাঙৰ ডাঙৰ চাকৰি পাব। তাকে, গাঁৱৰ প্ৰায়ভাগ মানুহে মাটি দিব ওলাইছে, খালি ৰখেশৰ খুৰাইহে দিব খোজা নাই। দেউতাইনো মাটিখিনি কিয় দিব বাৰু? দেউতাৰ কাৰণে মাটিখিনি মোতকৈও বেছি প্ৰিয়। দেখা নাই জানো, মানুহজন দিনটো এই খেতি মাটিৰ লগতেই ব্যস্ত হৈ থাকে। নহয় অ, তহঁতৰ গাঁওখনৰ ভিতৰতে আটাইতকৈ বেছি মাটি আছে, মানে আধা মাটি তহঁতৰে। তহঁতৰ মাটিখিনি নিদিলে আমাৰ মাটিখিনি নলয়। আৰু শুনিছোঁ সিপাৰৰ গাঁওখনৰ মানুহখিনিয়ে মাটি দিবলৈ ৰেডি হৈ আছে বোলে, আমি এৰি দিলে সিহঁতৰ মাটিখিনি ল'ব। দেউতাই নিদিলে মইনো কেনেকৈ দিওঁ বাৰু? জানোৱেই দেখোন, দেউতাই নিজৰ কথামতে চলা মানুহ। আৰু এটা কথা নহয়, তহঁতে যদি খেতি মাটিখিনি দিয়ে দিয়, তহঁতে খেতি কৰিবি ক'ত?
আৰু পইচানো কি টকা পাবি অ মইতো প্ৰায় 10 লাখ মান টকা পাম অ ময়ো 20 লাখ মান টকা পাম ভাবিছো খেতি কৰতকৈ ডাঙৰকৈ এখন দোকানে দি দিম ও মানে তহতে পইচানে পাবি আমাৰনো আৰু কি এই ৰুবুল মণ্ডল আৰু অফিচৰ মানুহে কোৱা মতে হেৰো তহতে হেনো প্ৰায় 1.5 কোটি মান টকা পাবি দে কোটি ইমান দিবনে তহতৰ মাটি কিমান আছে হিচাপ আছে জানো সেই যে নদীপাৰৰ মাটিখিনি সেইখিনি বিক্ৰী কৰিলেতো আৰু 20 লাখ মান টকা পাবি Plus.